নুমলীগড়ত অধিক ভয়াবহ হৈ পৰিছে হাতী মানুহৰ সংঘাত। নুমলীগড় চাহ বাগিচাত পুনৰ এজাক বনৰীয়া হাতীৰ উপদ্ৰৱ। চৌব্বিছ নম্বৰ লাইনত প্ৰৱেশ পোৱালীসহ প্ৰায় পঞ্চাছটা হাতীৰ জাকটোৰ। শ্ৰমিকে পাত ছিঙি থকা অৱস্থাত প্ৰৱেশ কৰে এই হাতীৰ জাকটোৱে। হাতীৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ কাম এৰি পলায়ন কৰে শ্ৰমিকে। দীৰ্ঘদিন ধৰি বাগিচাখনত অব্যাহত আছে বনৰীয়া হাতীৰ উপদ্ৰৱ। খবৰ অভিযোগ দি অহাৰ পিছতো নিৰ্বিকাৰ হৈ আছে বন বিভাগ। এই মুহূৰ্তত দেখুৱাইছোঁ হাতী মানুহৰ সংঘাত অব্যাহত আছে নুমলীগড়ত, আৰু এতিয়া অধিক ভয়াৱহ হৈ পৰিছে হাতী মানুহৰ সংঘাত নুমলীগড়ত। নুমলীগড় চাহ বাগিচাত পুনৰ এজাক বনৰীয়া হাতীয়ে উপদ্ৰৱ চলাইছে। চৌব্বিছ নম্বৰ লাইনত প্ৰৱেশ কৰিছে পোৱালীসহ প্ৰায় পঞ্চাছটা হাতীৰ এই জাকটোৱে। শ্ৰমিকে পাত ছিঙি থকা অৱস্থাতে প্ৰৱেশ কৰে এই হাতীৰ জাকটোৱে। হাতীৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ কাম এৰি পলায়ন কৰে শ্ৰমিকসকলে। আৰু উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি এই বাগিচাখনত অব্যাহত আছে বনৰীয়া হাতীৰ উপদ্ৰৱ। খবৰ অভিযোগ দি অহাৰ পিছতো নিৰ্বিকাৰ হৈ আছে বন বিভাগ। এই সন্দৰ্ভত চাওঁ হওক আমাৰ নুমলীগড়ৰ সংবাদদাতা অমৰজিৎ শৰ্মাৰ এক প্ৰতিবেদন। হয়, মই বৰ্তমান উপস্থিত আছোঁ নুমলীগড় চাহ বাগিচাৰ চৌব্বিছ নম্বৰ লাইনত, আৰু কেমেৰা পাৰ্চনে দেখুৱাই আছে পোনে পোনে এই যি ইয়াত এটা বৃহৎ হাতীৰ জাক আছে। নুমলীগড় চাহ বাগিচাত এটা বৃহৎ হাতীৰ জাক ইতিমধ্যে অৱস্থান কৰি আছে, যাৰ বাবে ইয়াত যি বনুৱাসকল আছিলে, বিশেষকৈ পাত তোলা মহিলাসকল আছিলে, মহিলাসকলে ইতিমধ্যে এই চাহ বাগিচাৰ এই লাইনটো, চৌব্বিছ নম্বৰ লাইনটো এৰি পলাব লগা হৈছে, কিয়নো ইয়াত বৃহৎ হাতীৰ জাকটোৱে অৱস্থান কৰি আছে। আৰু এই চাহ বাগিচাৰ কাষ খৰে এই জোপোহনীটোত এই মুহূৰ্ততে হাতীৰ জাকটো আছে, আৰু দিনে নিশাই এই অঞ্চলতে কেইবাদিনো ধৰি, আজি এসপ্তাহ ধৰি এই হাতীৰ জাকটোৱে, বৃহৎ হাতীৰ জাকটো অৱস্থান কৰি আছে। আমি ইয়াৰ স্থানীয় লোক এজনৰ মুখেৰে জানিবলৈ যত্ন কৰোঁ, আহকচোন। স্থানীয় যুৱক এজন আছে, যুৱকজনে ক'ব কি কি হৈছে এইকেইদিন, কওকচোন দাদা কি হৈছে। হয়, নিশ্চয়কৈ, আচলতে এই নুমলীগড়ৰ এই বৃহৎ অঞ্চলটোত হাতীৰ উপদ্ৰৱ এইকেইদিন আচলতে বহুত দেখিব পোৱা গৈছে। লগতে চাহ বাগিচাৰ যিসকল মহিলাসকলে বাগানত পাত ছিঙিবলগীয়া হয়, তেওঁলোকে একে শংকাৰ মাজত পাত ছিঙিবলগীয়া হয় হাতীৰ ভয়ত, যিহেতু হাতী নিচেই কাষতে থাকে আৰু তাৰ বিপৰীতে তেওঁলোকে পাত ছিঙিবলগীয়া হয়। গতিকে নুমলীগড় চাহ বাগিচাত ক'বলৈ গ'লে বিভিন্ন অঞ্চলত, বিহৰাকে আদি কৰি মিকিৰচাঙত, এতিয়া মুঠতে হাতীৰ উপদ্ৰৱটো চলি আছে বহুত। এই হাতীৰ জাকটো কিমান দিন হ'ল এই বাগিচাখনত অৱস্থান কৰি থকা? আজি হয়তো চাৰি পাঁচদিনমানৰ আগৰ পৰা এই হাতীৰ জাকটো আছে, আৰু আমি গম পাইছোঁ যে এই জাকৰ বিপৰীত আৰু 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 আন এটা জাকো আছে মানে এই অঞ্চলতে। বন বিভাগৰ লোকক খবৰ দিয়া হয় না, যিহেতু বন বিভাগৰ কাৰ্যালয় এটা আছে নুমলীগড়ত নিচেই কাষতে, এই নুমলীগড়ৰ বন বিভাগৰ লোক আহে নাই? আচলতে বন বিভাগৰ লোক আহে, কিন্তু যিটো সময়ত আহিব লাগে সেইটো সময়ত তেওঁলোকে নাহে। হাতীবিলাক যেতিয়া মানে ধৰক উপদ্ৰৱ চলাই থাকে, বা যেতিয়া তেওঁলোকক সময় অনুপায় মানে কম সময়ৰ ভিতৰত আহি পাব লাগে, সেই তেনেকুৱা সময়ত নাহে। কিন্তু স্পটত যিবিলাক পাব লাগে তেওঁলোকে সেইবোৰ নাপায়, কিন্তু যেতিয়া হাতীৰ জাকটো গুচি যায় বা নিৰাপদে কোনোফালে গুচি যায়, তেতিয়াহে তেওঁলোকে পায়। আজি কি ক'ব, যিহেতু মহিলাসকল দেখিছিলোঁ পাত ছিঙি আছিলে, পাত ছিঙা মহিলাসকল ইতিমধ্যে এই চাহ বাগিচাখন এৰি থৈ যাব লগা হৈছে, এই লাইনটো এৰি থৈ যাব লগা হৈছে, কেনে এটা অৱস্থা হৈছিলে? নিশ্চয়কৈ, আচলতে সকলোৱে ভয় খায়, আচলতে হাতী বুলি ক'লে ভয়ে খায়, আৰু বিশেষকৈ চাহ বাগিচাৰ মহিলাসকলে পাত ছিঙি থকা অৱস্থাতেই এই হাতীৰ জাকটো সোমাই আহিলে যেনেকৈ বাগানৰ মাজত, সেই তেওঁলোকে আৰু নিজৰ কামবোৰ এৰি পেলাই পলাবলগীয়া হৈছে। হয়, এইদৰে দেখিব পোৱা গৈছে নুমলীগড়ৰ এই বিশেষকৈ যি নুমলীগড় চাহ বাগিচা আছে, নুমলীগড় চাহ বাগিচাৰ বিভিন্ন অঞ্চলত দিনৰ ভাগত চাহ বাগিচাৰ বিভিন্ন অঞ্চলতে হাতীৰ জাকটো থাকে, আৰু নিশা হ'লে যি বাগান লাইনসমূহ আছে, লাইনসমূহত প্ৰৱেশ কৰে আৰু বিভিন্ন ক্ষয় ক্ষতি কৰে, ঘৰ দুৱাৰ ভাগিছে ইতিমধ্যে। কিন্তু বাৰম্বাৰ বন বিভাগক খবৰ দিয়াৰ পিছতো কোনো বন বিভাগৰ লোক উপস্থিত নোহোৱাৰ এটা অভিযোগ দীৰ্ঘদিনীয়া, আৰু যাৰ বাবে এই মুহূৰ্তত নুমলীগড়ত দেখিব পোৱা গৈছে এটা ভয়াৱহ সংঘৰ্ষৰ দিশে আগবাঢ়িছে হাতী আৰু মানুহ।